ৰাইজসকল, এতিয়া মই গৈ আছোঁ হাজোৰ পৰা মুকালমুৱালৈকে। ৰাস্তা এইখিনি পাৰ বিৰাট মোৰ ভাল লাগে, পূৰা একদম মানে গছ গছনিৰে ভৰপূৰ। এতিয়া ডাঙৰ মেলা হয় আপোনাৰ এপ্ৰিল মানত, অলপ বৰষুণৰ ডাৱৰীয়া বতৰ হৈছে। আপোনাৰ গাড়ী চলাবলৈ ভাল মজাই লাগে। বাগজ দেখা পাইছে, বহুত পুৰণা ডাঙৰ গছ হয়। কলিতা গুচি পাম আৰু অলপ পিছত। আলুৱে গলি আছে। চিধা যদি আমি যাই থাকোঁ নলবাৰী পাব পাৰিম। ইলেক্ট্রিক রিক্সা,